So now moving on to our next segment. Well, we have a beautiful fashion segment for you. Etia apnaloke upabhog koribo Rented by Christina. Ladies and gentlemen, we have a huge round of applause for this beautiful creation done by Christina Roy. And with this, I would like to call upon stage our chief guest, Viniki Priya Horma, and I request Priyanka Horma Bharadwaj to escort her to the stage, please. And also, these girls look gorgeous, and we would like to thank Ankuri Biswas for that. So, ladies and gentlemen, the beautiful creation, the beautiful makeups done by Ankuri Biswas. When the next Shremayee Award 2022 holder, and the awardee is Miss Roshni Daga. Roshni Daga এগৰাকী ইণ্টেৰিয়ৰ ডিজাইনাৰ তথা ৰেজিন আৰ্টিষ্ট। তেওঁ ডি ডিজাইন পিটাৰাৰো প্ৰতিষ্ঠাপক। উত্তৰ পূবত প্ৰথমবাৰৰ কাৰণে তেওঁৰ যোগেদি ৰেজিন ৰিভাৰ্টেবলৰ ধাৰণাই আত্মপ্ৰকাশ কৰিছিল। ৰেজিন আচবাবৰ লগতে ৰশ্নি ডাগা ৰেজিন হোম ডেকৰ সামগ্ৰী যেনে ৱাল আৰ্টছ, ৰেজিন ক্লকছ, টেবুলৱেৰ ইত্যাদি প্ৰস্তুত কৰাটো সিদ্ধহস্ত। ৰশ্নি ডাগাৰ সকলো সামগ্ৰী হস্তনিৰ্মিত হোৱা হেতুকে প্ৰতিটো সামগ্ৰী মৌলিক আৰু অদ্বিতীয়। Ladies and gentlemen, she has been awarded for transforming natural resins into splendid form of art and carving a promising profession out of it. Ladies and gentlemen, Miss Roshni Daga. Can we have a huge round of applause for Miss Roshni? Bhattacharji. Dr. Devisi. Dr. Devisiয়ে বিশ্বাস কৰে সৌন্দৰ্য বৰ্ধন আৰু প্ৰকৃতিৰ মাজত ভাৰসাম্যতা আছে। ইয়াক বুজিবলৈ আবেগৰ প্ৰয়োজন।
সৌন্দৰ্যৰ বিষয়ে জ্ঞান প্ৰদান কৰাৰ একমাত্ৰ উৎস হৈছে অধিক সজাগতা। লুইৰ নান্দনিকতা এতিয়া উত্তৰ-পূবৰ এক আগশাৰী আৰু আটাইতকৈ বিশ্বাসী ছাল, চুলি, লেজাৰ আৰু নান্দনিক ক্লিনিক, যি হৈছে প্ৰতিষ্ঠাপক আৰু চিকিৎসা মুৰব্বী ডাক্তৰ দেৱেশীৰ মস্তিষ্কৰ সন্তান। যাত্ৰাটো 2019 চনত মহিলা দিৱসত আৰম্ভ হৈছিল, য'ত তেওঁ উত্তৰ-পূবৰ লোকসকলৰ বাবে শেহতীয়া, অভিনৱ আৰু ট্ৰেণ্ডিং প্ৰক্ৰিয়া প্ৰদান কৰিবলৈ নিজৰ গৃহ চহৰলৈ ৰাওনা হৈছিল। তেওঁ উত্তৰ-পূবত প্ৰথমবাৰৰ বাবে বিভিন্ন অনন্য চিকিৎসা, ব্ৰেণ্ড আৰু ডিভাইচ মুকলি কৰে আৰু মানুহক সৰ্বশ্ৰেষ্ঠ হোৱাৰ আত্মবিশ্বাস প্ৰদান কৰে। ডাক্তৰ দেৱেশীৰ এই ব্ৰেণ্ডটো 3জন লোকৰ সৈতে আৰম্ভ হৈছিল আৰু ই এতিয়া সকলোৰে প্ৰিয় ব্ৰেণ্ড হৈ পৰিছে। So do we have a huge round of applause and would like to call upon stage Dr. Debashi Bhattacharjee, and she has been awarded for her significant contribution in the field of aesthetic and wellness. Ladies and gentlemen, Dr. Debashi Bhattacharjee. Stage, Mrs. Angurlata Deka, and before bring her on the stage, can we have the AV please? Angurlata Deka, অসমৰ ৰাজনীতিৰ এক শক্তিশালী নাম। শেহতীয়া সকলো প্ৰত্যাহ্বান নেওচি ৰাজনীতিৰ পথাৰত আঙুৰলতা ডেকাই সুদিত কৰিছে নিজৰ উপস্থিতি। হাঁহিৰ চমকৰ লগতে আঙুৰলতা ডেকাই দেখুৱাইছে নেতৃত্ব বহনৰ পৰিপক্কতা। সম্প্ৰতি বিজেপিৰ নাৰী শক্তি অৰ্থাৎ মহিলা মৰ্চাৰ সভানেত্ৰীৰ গুৰু দায়িত্ব পালন কৰা আঙুৰলতা ডেকাৰ বলিষ্ঠ নেতৃত্ব প্ৰতিগৰাকী নাৰীৰ বাবে এক দৃষ্টান্ত। সাংস্কৃতিক ক্ষেত্ৰৰ পৰা ৰাজনীতিলৈ অহা আঙুৰলতা ডেকা নাৰী শক্তিৰ বাবে উৎসাহ, উদ্দীপনা আৰু বহুতো। Well, ladies and gentlemen, unfortunately, Angurlata Deka couldn't be here with us this evening. We would like to call upon stage Mrs. Nupur Sehgal. Oh, before that, let us show you her age. Nupur Sehgal 2015 বৰ্ষৰ মিছেছ ইণ্ডিয়া আৰু একে বৰ্ষৰে মিছেছ এছিয়া ইণ্টাৰনেশ্যনেলৰ খিতাপ আজৰি আনিছিল নুপুৰ চেহগালে। দেশক প্ৰতিনিধিত্ব কৰি মালয়েছিয়াত মিছেছ এছিয়া ইণ্টাৰনেশ্যনেলৰ মুকুট পিন্ধিছিল চেহগালে। 2017 চনত মোহময়ী নুপুৰ মিছেছ ইণ্টাৰনেশ্যনেল গ্ল'বেলৰ ব্ৰেণ্ড এম্বেচেডৰ হোৱাৰ লগতে 2018 চনত মিছ এণ্ড মিছেছ ইণ্ডিয়া ইণ্টাৰনেশ্যনেল গ্ল'বেলৰ ৰাষ্ট্ৰীয় সঞ্চালকৰ দায়িত্ব পালন কৰিছিল। 2018 বৰ্ষত তেওঁক CES মাৰ্চিডিজ মুকলি কৰাৰ বিৰল সন্মান প্ৰদান কৰা হৈছিল। ইয়াৰ যোগেদি নুপুৰে বিভিন্ন ক্ষেত্ৰত প্ৰাপ্ত নাৰীৰ সফলতা উদযাপন কৰিছিল। উল্লেখযোগ্য যে চেহগাল শ্বিলঙৰ এই বুটিক বাই নুপুৰ নামৰ ফেশ্বন বুটিকখনৰ স্বত্বাধিকাৰী। Can we have a huge round of applause for Mrs. Nupur Sehgal, and she has been awarded for curating and designing Insquisitive Mind and Soul, rightfully just as one of the formidable women of Asia. Ladies and gentlemen,
Mrs. Nupur Sehgal. Well, now moving on to our next awardee, Mrs. Bibha Borua. বিভা বৰুৱা যোগ সাধনাৰ জৰিয়তে এক অনন্য কৃতিত্ব লাভ কৰিছে বিভা বৰুৱাই। গুৱাহাটীৰ বাসিন্দা বিভা বৰুৱা পেছাগতভাৱে এগৰাকী মডেল, লগতে তেওঁ এগৰাকী অভিনেত্ৰীও। কিন্তু যোগ সাধনাক বিভা বৰুৱাই এনে এটা পৰ্যায়ত লৈ গৈছে যাৰ জৰিয়তে তেওঁ এক অনন্য কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে। বিভা বৰুৱাৰ মতে কষ্টৰ অসাধ্য একো নাই, মাত্ৰ বিশ্বাস ৰাখিব লাগে ভগৱানক আৰু অটুট ৰাখিব লাগে আত্মবিশ্বাসক। Can we have a huge round of applause for Bibha Borua? And she has been awarded and the next award of Shremayee Awards 2022, and the awardee is Mrs. Rupali Kalita. Rupali Kalita North East Small Bankor পৰিচালন সঞ্চালক তথা মুখ্য কাৰ্যবাহী বিষয়া। উত্তৰ পূবৰ একমাত্ৰ ক্ষুদ্ৰ বিত্তীয় বেংকটোৰ মুৰব্বী কলিতা বেংকিং খণ্ডত প্ৰায় ৩৬ বছৰৰ অভিজ্ঞতাৰে পুষ্ট। সুদীৰ্ঘ ২০ বছৰ লাংপি দেহাংগী গ্ৰামীণ বেংকত জ্যেষ্ঠ প্ৰবন্ধক হিচাপেও দায়িত্ব পালন কৰিছে কলিতাই। ইটালীৰ টুৰিনৰ বাল্টাৰ মাইক্ৰ'ফাইনেন্সৰ পৰা ডিগ্ৰী লাভ কৰা কলিতাই বেচিক্সৰ পৰা মাইক্ৰ'ফাইনেন্সত প্ৰশিক্ষণ লোৱাৰ উপৰিও বাংলাদেশ, মালয়েছিয়া আদিৰ আগশাৰীৰ বেংকৰে বিভিন্ন সময়ত জড়িত হৈছে। Can we have a huge round of applause for Mrs. Rupali Kalita? And she has been awarded for being one of the most dynamic, professional and leading one of the most premium financial institution of the Northeast. So ladies and gentlemen, we have Mrs. Borua. সঞ্জনা বৰুৱা অৰ্থনীতি বিভাগত স্নাতকোত্তৰ ডিগ্ৰী অৰ্জন কৰি ফাইনেন্স আৰু মাৰ্কেটিঙত MBA ডিগ্ৰী লোৱা সঞ্জনা বৰুৱা কেৱল উচ্চ শিক্ষিতই নহয়, তেওঁ এগৰাকী শ্বুটিঙৰ আন্তৰ্জাতিক বিচাৰকো। এই আন্তঃৰাষ্ট্ৰীয় খেলবিধত জড়িত হৈ সঞ্জনা বৰুৱাই ইতিমধ্যে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বহু খেলত বিচাৰকৰ আসন শুৱনি কৰিছে। শ্বুটিঙৰ এগৰাকী আন্তৰ্জাতিক বিচাৰক হিচাপে অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে সঞ্জনা বৰুৱাই। Can we have a huge round of applause for Mrs. Sanjana Borua? And she has been awarded for hitting the bullseye when it counts the most and being the first woman range officer in international shooting. So ladies and gentlemen, Mrs. Sanjana Borua.
ladies and gentlemen, can we have a huge round of applause for Mrs. Sanjana Borua? And now moving on to our next segment where we have a beautiful medley. Well, thank you so much. That was a beautiful performance by Pompey and her team. Well, yet again, I would like to call ma'am you on stage, please, and I request Priyanka to do the honors. Well, ladies and gentlemen, yet again, well, we would like to call upon stage our chief guest, Mrs. Riniki Bhuya Horma. Accompanying her is Priyanka Horma Bharadwaj. And so now moving on to our next awardee. Ladies and gentlemen, Shremayee Awards 2022, and the next awardee is Mrs. Joya Hoikia Deura. Joya Hoikia Deura. যিসকল বৰেণ্য নৃত্য প্ৰতিযোগীয়ে অসমৰ নৃত্যশিল্পৰ উত্তৰণৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা লৈ আহিছে, সেইসকলৰ ভিতৰত শ্ৰীমতী জয়া শইকীয়া দেউৰা অন্যতম। 1971 চনত গুৱাহাটীৰ বিহুতলীত শ্ৰেষ্ঠ নৃত্য প্ৰদৰ্শন কৰি অসমৰ প্ৰথমগৰাকী বিহু কুঁৱৰী হিচাপে স্বীকৃতি লাভ কৰিছিল লখিমপুৰৰ জয়া শইকীয়াই। মুকুতা, ললিতা, ভদৰী, প্ৰতিদান, ৰঙানদী, মমতা, অভিমান আদি 14খন অসমীয়া চলচ্চিত্ৰত তেওঁ অভিনয় কৰিছে। নিজেই পৰিচালনা আৰু অভিনয় কৰিছে কেইবাখনো চুটি ছবিত। নিজৰ স্বকীয় প্ৰতিভাৰে অসমৰ সাংস্কৃতিক ক্ষেত্ৰখনলৈ আগবঢ়োৱা বিশেষ অৰিহণাৰ স্বীকৃতি স্বৰূপে জয়া শইকীয়া দেউৰাক 2012 বৰ্ষৰ সন্মানীয় বিষ্ণুৰাভা বঁটা প্ৰদান কৰে অসম চৰকাৰে। অসম নাট্য সন্মিলনৰ বিশেষ সম্বৰ্ধনা লাভ কৰা
জয়া শইকীয়া দুৱৰাক সাংস্কৃতিক কৰ্মক্ষেত্ৰত অতুলনীয় অৱদানৰ স্বীকৃতি স্বৰূপে অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগে 2021-22 বৰ্ষৰ শিল্পী পেঞ্চন প্ৰদান কৰে। We would like to call upon stage Mrs. Joya Hoikia Duara, and she has been awarded for her distinction in field of performing arts and being adjusted as the first Bihu Kuori, that is Princess of Bihu Dance from Assam. Ladies and gentlemen, please show some love for Mrs. Joya Hoikia Duara. The next awardee is Suranjana Dutta, General Manager, SBI and NEC. সুৰঞ্জনা দত্ত ভাৰতীয় ষ্টেট বেংকৰ উত্তৰ পূব মণ্ডলৰ প্ৰথমগৰাকী মহিলা মহাপ্ৰবন্ধক। বেংকিং খণ্ডৰ দৰে এক গুৰুত্বপূৰ্ণ বিভাগৰ উচ্চ পদস্থ পদবী দখল কৰিবলৈ সক্ষম হৈছে সুৰঞ্জনা দত্তই। নিজৰ নিষ্ঠা, সততা, কৰ্মদক্ষতাৰে আগুৱাই গৈছে তেওঁ কৰ্মজীৱনত। এগৰাকী মহিলা হিচাপে কোনো ধৰণৰ আপোচ নকৰাকৈ পালন কৰি গৈছে নিজৰ কৰ্তব্য। 2020 চনৰ আগষ্ট মাহৰ পৰা উত্তৰ পূব মণ্ডলৰ নেটৱৰ্ক 1ৰ মহাপ্ৰবন্ধক হিচাপে কৰ্মৰত হৈ আছে সুৰঞ্জনা দত্ত। ইতিমধ্যে তেওঁ আগবঢ়াই অহা সেৱাৰ বাবে ভাৰতীয় ষ্টেট বেংকৰ বহুকেইটা সন্মানৰ লগতে বহু অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰাও লাভ কৰিছে বিশেষ সন্মান। Can we have a huge round of applause for Suranjana Dutta? And she has been awarded for being one of the most eminent woman banker from Assam and heading the management and operations of a leading public sector bank. Ladies and gentlemen, Suranjana Dutta. And now moving on to our next awardee. So ladies and gentlemen, we present to you the next awardee, and that is Mrs. Minoti Borthakur. মিনতি বৰঠাকুৰ কটন কলেজৰ দৰ্শন বিভাগৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপক। 1994 চনৰ এপ্ৰিল মাহত মুম্বাইৰ টাটা ইনষ্টিটিউটত মিনতি বৰঠাকুৰৰ কেঞ্চাৰ ৰোগ চিনাক্ত হৈছিল। চিকিৎসাৰ অন্তত তেওঁ সুস্থ হৈ উঠিল যদিও 16 বছৰৰ পিছত পুনৰ আক্ৰান্ত হ'ল কেঞ্চাৰত। এইবাৰ চিকিৎসকে হাত দাঙি দিয়াৰ পিছত একমাত্ৰ নিজৰ মনোবল আৰু সাহসৰ বাবে কেঞ্চাৰৰ দৰে ব্যাধিক জয় কৰিব পাৰিলে মিনতি বৰঠাকুৰে। আৰু তেতিয়াৰে পৰাই মানৱ সেৱাকেই পৰম ধৰ্ম বুলি ভাবি বিশিষ্ট শিক্ষাবিদ সমাজকৰ্মী মিনতি বৰঠাকুৰে সুদীৰ্ঘকাল নিজকে মানৱ সেৱাৰ দিশত নিবিড়ভাৱে নিয়োজিত কৰি ৰাখিছে। দীৰ্ঘকাল কৰ্কট ৰোগৰ দৰে এক ব্যাধিৰ সৈতে নিজেই সংগ্ৰাম কৰিও এইগৰাকী অদম্য সাহসী ব্যক্তিত্বই কৰ্কট ৰোগীসকলৰ মনৰ পৰা এই ৰোগৰ প্ৰতি থকা ভয় সংশয় আঁতৰাই তেওঁলোকক মানসিকভাৱে সবল কৰি তোলাৰ বাবে নিৰন্তৰ সেৱা আগবঢ়াই আহিছে। সমাজ জীৱনলৈ আগবঢ়াই অহা এই বৰঙণিৰ বাবে তেওঁ ইতিমধ্যে সতী সাধনী বঁটা 2020, নাগালেণ্ডৰ ৰাজ্যপালৰ বিশেষ সন্মান, ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় স্তৰত কেইবাবাৰো সন্মানিত হৈছে। Well, it gives us immense pleasure to be among such strong lady, and Jiamiaji yate Shremayee awardor upalekhyate upasthit hoisu, and as we talk about Nari Shakti, and ladies and gentlemen, an example of Nari Shakti, Mrs. Minoti Borthakur.
extra pusti,